আৰু এটা বস্তু কি প্ৰেম মাই ডিয়াৰ তেওঁ অলৰেডি তোৰ প্ৰেমত পৰিছে কি আজি ভাত নিদিয়া নেকি এহে ফাসুন মই ভবাটোৱে হল মই জানিছিলোঁহে এইটো মানে এইবোৰে খেলি মেলি মানে মনলৈ বৰ বেয়া বেয়া ভাববোৰ আহি আছে বুঝিছা বেয়া ভাব লগ পালে হাঁহি মাতি কথা পাতিবি নিজকে অলপ সৰল বুলি দেখুৱাবি বাছ কিন্তু জিনি এক্টিং কৰিবলৈ গৈ মই যদি সঁচাকৈ তেওঁৰ প্ৰেমত পৰি যাওঁ অ' দাদা মই কাণত ধৰিছোঁ আচলতে তেওঁলোকেহে মোক ইউজ কৰিলে তেওঁলোক তেওঁলোক কোন তই মৌচুমৰ মানুহ নে তেওঁলোকৰ মানুহ ইছ ৰাম মই কিহৰ দুখত দাদাক এৰি সেইটো চাইডলৈ যাম তাৰ নিমখ খাইছোঁ চুপ কি মনত নাথাক মই যি কৈছোঁ মন দি শুন তই তেওঁলোকৰ পক্ষতে থাকিব লাগিব কিন্তু কিয় কথা আছে পইচাৰ লগত বহুতো ডাঙৰ ডাঙৰ মানুহে ভুল কৰে গতিকে তোক মৌচুমে মাফ কৰিব কিন্তু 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 কি তই এটা কাম কৰিব লাগিব কাম অঁ কাম মই যেনেকৈ যি কৰিবলৈ কওঁ আজিৰ পৰা তই তেনেকৈ কাম কৰিবি শুন দাদাৰ নিচিনা মানুহ বিচাৰি পাবলৈ টান তেওঁৰ নিচিনা দয়ালু তেওঁৰ নিচিনা মৰমীয়াল তেওঁৰ নিচিনা ৰবা ৰবা ইমানবোৰ বিশেষণ লগোৱাৰ দৰকাৰ নাই আমি বুজি পাইছো তেখেত সঁচাকৈ বৰ ভাল মানুহ আৰু কি তেওঁ যে আমাক দয়া কৰি পেলাই আশ্ৰয় দিছে দিছে কিন্তু সকলোকে সহায় কৰা মানুহটোৰ অৱস্থাটো চোৱা চাম তেওঁক আকৌ কি চাব লাগে তোমালোকে তেনেকেই ক'লা সেইটোৱেইটো দুখ লাগিল দাদাই দাদাই অকালতে মাক দেউতাকক হেৰুৱালে ভায়েক নাই ভনীয়েক নাই দাদাই কি গোটেই জীৱনটো অকলশৰে কটাব নেকি কেলে কটাব বিয়া বাৰু কৰাব চাগে বিয়া এইটোৱেতো মহা মুস্কিল হ'ল দাদাৰচোন কোনো ছোৱালী পচন্দই নহয় অৱশ্যে এইবাৰ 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 কি দাদা বুলি ভুল নুবুজিবা আমাৰ দাদাৰ এইবাৰ তোমালোক দুয়োকে পচন্দ হৈছে নেকি ৰবহে তোমাক তোমাক তোমাৰ কথা সুধি সুধি ৰাতিপুৱাৰ পৰাই মোক দাদাই যে একেকোবেগৈ ইহঁতৰ ঘৰ পাইছেগৈ বৰ বেছি লৰালৰি হোৱা নাইনে ময়ো তাকেই কৈছো এওঁৰ মনটোহে আচল কথা এনে আমাৰ মানুহে কয়নে যে তোমাৰো মনে গলে মোৰো মনে গলে কি কৰিব কলিতা কুলে হয়নে এদিন হাঁহি এটা মাৰি কথা এষাৰ পাতিলো তেওঁ একেবাৰে প্ৰস্তাৱ দিবলৈকে ওলাল বেচেৰা মই কিন্তু ঠিকেই কৈছিলো যে তেওঁ তোৰ প্ৰেমত পৰিছে
বাদে বাদে পরীক্ষা এটা বাকি আছে বলিহে তার পিছত সাবি মই তেও কি করু ওই শুনাইছে চাচন ৰ অসুবিধা সেইটোতো হবই নিজৰ ঘৰ এৰি নাই নাই সেইবোৰ তুমি চিন্তাই নকৰিবা তোমালোকক সহায় কৰিবলৈ পাই মোৰতো ভালে লাগিছে আচলতে আনৰ ঘৰত থাকিলেও মোৰ মনটো কিন্তু ইয়াতে আছে কিয় মানে ঘৰটোৰ বাবে চিন্তা হৈছে নিশ্চয় ঘৰটোৰ বাবে কি চিন্তা হ'ব তাতে তুমিতো আছাই মই মানে নহয় মানে ঘৰটো কিছুদিন থাকিলাতো ঘৰটোৰ প্ৰতি মৰম এটাতো হ'ব পাৰে সেইটো অৱশ্যে মিছা নহয় ঘৰটো এৰি যাবলৈ চাগে বেয়াই লাগিব তেন্তে তেন্তে ইয়াতে থাকি যোৱা মানে তেন্তে ক'ত ক'ম এই পৰীক্ষাবোৰো বৰ দিগদাৰ কৰে তোমাক ক'ৰবাৰ লৈ যাম তাৰোতো উপায় নাই মাত্ৰ তিনিদিনহে বাকী আছে তাৰপিছততো নন্দিনী হৈ গ'ল আৰু কি মায়ে ঠিকে কৈছিল জান যদি শুদ্ধ অন্তৰৰে ভবা যায় ভগৱানে ভক্তৰ মনোবাঞ্ছা পূৰণ কৰে উহ হওক দে যিটো কাম আমি কোনেও কৰিব নোৱাৰিলো সেইটো কাম কাৰ্তিকে কৈ দেখুৱালে কাৰ্তিক সি আকৌ কি কৰিলে আৰে সি যদি নন্দিনীহঁতক ঘৰটো ভালো নিদিলেহেঁতেন তই জান হ'ব হ'ব থ তই কিন্তু এইবোৰ কথা তাক নক'বি মই কিন্তু নন্দিনীৰ কাৰণেহে তাক সহ্য কৰিছোঁ এবাৰ ফাইনেল ইয়েছ বুলি ক'লে তাক মই খেদিম হেল্ল' হেল্ল' অ' দাদা লেটেষ্ট খবৰ এটা আছে খবৰ অ' ক দাদা ফুল চুইঙৰ ট্ৰেইনিং চলি আছে কাইলৈ বাহিৰত লাঞ্চ বাহিৰত বাহিৰত ক'ত আমাৰ এই বেদ লাগ বুইছ তেওঁক যদি এবছৰ আগতে লগ পালোহেঁতেন আমি লাখপতি বনি গ'লোহেঁতেন লাখপতি কেনেকৈ পিঙি সাধাৰণ কথা এটা বুজি নাপাওঁ নন্দিনীৰ পৰা তেওঁৰ ঘৰ ভাড়া ল'বনে অ'টো বেচেৰা এই প্ৰেমত ইমানখিনিলৈকে ডুবি আছে নন্দিনী আইঅ নন্দিনী পা জানি জুনি
আমার লগত চিনাকি কই নিদিও নেকি থ থ মই নিজে আরে ইয়াতো লালেহি যে কেনেকে কম পালে নপাবনে ঘরতে জাসুসরা থৈ দিয়া নাই What a pleasant surprise! আপুনি আৰু ইয়াত? মইও তো তোমাক একেটা কথাকে খুদিম বুলি ভাবিছিলোঁ। পৰীক্ষা চলি আছে। তাৰ পিছতো পৰীক্ষাৰ কথা বাদ দিয়কচোন। এটা পৰীক্ষাৰ বাবে 10 দিন বুন্দা পৰি বহি আছোঁ। আসলতে এটো আমাৰ ফেয়ারওয়েল পাৰ্টি। কেদিমানৰ পাছত আমি ঘৰা ঘৰি যাম গৈ। তাৰ পাছতো আৰু ঠিকেই কৈছা। বৰ আছৈত কথা। সোৱালে মানে আপোনালোকৰ কথা কৈছোঁ। জীৱনৰ বাকীকেইটা দিন বা কাৰ লগত কটাব লাগে? মই কিন্তু কথাটো মানি নলওঁ কোনোবাটো মনৰ পচন্দ নিজেও কৈ থব পাৰে ইয়াক মই চিনাকি কৰি দিয়াই নাই নহয় ই মোৰ বন্ধু ৰাণা আচ্ছা আপুনি যাৰ লগত আছে আৰে আপোনালোক কিয় থিয় হৈ আছে বহক না প্লিজ বহিম কিন্তু এটা কণ্ডিশ্যন আছে বিলখন কিন্তু মই দিম ঠিক আছে আমি নালাগে বুলি কলেওতো আপুনি নুখুনে আজি যে পৰীক্ষা হ'ব সেইটো কথা মোক ক'ব নালাগে মই খুদিছো তেওঁলোক আজিতো ঘৰলে নাযায় পৰীক্ষাৰ পিছত কি কৰিব আজি কি কৰে ক'ব নোৱাৰো কিন্তু কাইলৈ যে পিকনিক জাতীয় কিবা এটা হ'ব সেইটো ডিছকাছ কৰা কিন্তু মই শুনিছো ডাঙৰীয়া প্ৰেমত বহুত দেখিছো দেখিব পাৰা কিন্তু মোৰ নিচিনা কাকো নিশ্চয় তুমি কতো লগ পোৱা নাই নহ'লে আৰু তুমি ঠিক আছে আজি বাৰু মই যাম পাছত লগ পাম পাছত সেইটো আশা বাদ দিয়ক কাৰণ মই কাইলৈ গুৱাহাটী এৰি গুচি যাম গুৱাহাটীৰ পৰা যাবাগৈ আৰে এইবোৰ কথা আগতে ক'ব লাগে কলৈ যাবা মই যলৈকে নাযাওঁ আপোনাক কিয় লাগে অ' আই চি কিন্তু এইখন পৃথিৱীতে থাকিবাতো দেখাতো হ'বই হেপ্পী জাৰ্ণি ঘূৰিটো চালা ঠিক আছে
তুমি যেহেতু নাই মুনু গুহাদিত কি কাম তই বাৰু অলপ বেছি বেছি ক নাইতো তাতে তেওঁ কলৈ যাব তইতো তাকো নাজান নাজানো কিন্তু গুৱাহাটী পাবলৈ ৰাস্তা কেইটানো আছে দ্বিতীয়তে ইনফৰ্মেশ্যন নিদিলে কাৰ্তিক চন্দ্ৰৰ যে চাকৰি যাব সেইটো সি ভালকৈ জানে কি চাইছ নাই এটা সঁচা কথা কবি তই কি নন্দিনীৰ প্ৰতি সঁচাকৈ চিৰিয়াছ অঁ সঁচাকৈ সঁচাকৈ মই তেওঁক ভাল পাই পেলাইছোঁ জীৱনৰ বাকী থকা দিনকেইটা তেওঁৰ লগতে কটাবলৈ ঠিক কৰি পেলাইছোঁ যদি সফল নহওঁ কেনেকৈ থাকিম চিৰদিন তই এটা কথা জান কেতিয়াবা মানুহৰ অন্তৰৰ পৰা এটা আৱাজ ওলায় হয়তো আত্মা চিঞৰ মোৰ আজি বিশ্বাস হৈছে তোৰ এই প্ৰেম সফল হ'বই সুপাৰ লাভু সুপাৰ মই ভাবিছিলোহে তুমিতো কামটো কৰিয়েই পেলালা মই কেতিয়াবা ভাবো লাভু তুমিও ভাবা ভাবো ভূপেন দাই হয়তো আমাক দেখিয়ে লিখিছিল এই যোৰা পাভ যোৰা যোৰা এ মামুলি নহয় বৰ নকৰিবাচোন আৰু তুমি মোক লাভু লাভু কৰি নাথাকিবা দেই কিয় সেই যে সৰস্বতী পূজাত বাইৰাৰ মেখেলা চাদৰ পিন্ধি ফটো তুলিবলৈ গৈছিলা তেতিয়াৰ পৰা এইটো মই তোমাক লাভু লাভু বুলি মাতি আছিলোঁ এইটো মোৰ মৰমৰ নাম অহ মোৰে লাভু জোনাখৰ বৰ